নমস্কাৰ ফ্ৰেণ্ডছ ৱেলকাম টু মাই নিউজ চেনেল ইনছ ব্লক এ টি চি আপুনি কেতিয়াবা ঘৰত থকা গেছ চিলিণ্ডাৰটো ভালদৰে চাইছেনে ইমান দিন ধৰি যে আপুনি ঘৰতে ব্যৱহাৰ কৰিছে গেছ চিলিণ্ডাৰটো কিন্তু তাৰ সেই গেছ চিলিণ্ডাৰৰ তলত লক্ষ্য কৰিছেনে যে কেইটামান ফুটা কিয় থাকে বাৰু ঠিক আছে এই ভিডিঅ'টোত আপোনালোকক জনাম তাৰ আগতে ভিডিঅ'টো ভাল লাগিছে যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু লাইক কৰি দিব মানুহে পাকঘৰত ব্যৱহাৰ কৰা চিলিণ্ডাৰৰ তলত কেইটামান ফুটা দিয়া থাকে ফুটা দিয়া থাকে আৰু সেইটো আমি সকলোৱে জানো এতিয়া প্ৰশ্ন হ'ল সেই ফুটাবোৰ আমাৰ কি কামত লাগে বা দিয়ে বা দিয়ে বা কিয় হয় বহুত ডাঙৰ ডাঙৰ কামত আহে ইয়াৰ আঁৰত আছে এটা বিজ্ঞানসন্মত কাৰণ সেই কাৰণটো আপোনালোকক জনাম ভিডিঅ'টো শেষলৈকে চাই থাকিব চাওক গৰমৰ দিনত আমি পাকঘৰত যেতিয়া ৰন্ধা বঢ়া চলি থাকে সেইটো হয়তো সকলোৱে লক্ষ্য নকৰে চিলিণ্ডাৰটো লাহে লাহে গৰম হৈ আহে গৰম হৈ আহে সেইটো খুব মানে বিপদৰে টেঙি থ'ব পাৰে আৰু আপুনি দেখিব যে কিছুমান ডাঙৰ ডাঙৰ বিয়া বাৰু বা পাৰ্টিত যেতিয়া নেকি ৰন্ধা বঢ়া হয় এতিয়া চিলিণ্ডাৰবোৰ ঠাণ্ডা পানীত ৰখা হয় সেইটো বা কিয় ৰাখে কাৰণ যাতে চিলিণ্ডাৰটো গৰম হ'ব নোৱাৰে সেই ফুটাবোৰেও সেই গৰমৰ পৰা হাত সাৰিবলৈ খুব এটা মূল্যৱান কাম কৰে ব্যৱহাৰ কৰা সময়ত চিলিণ্ডাৰৰ উষ্ণতা বাঢ়ি যায় আমি সকলোৱে জানো সেই উষ্ণতাটো যাতে কমি আহে সেইকাৰণে সেই ফুটাবোৰে ফুটাবোৰ ৰখা হৈছে যাতে সেই ফুটাবোৰেদি ভিতৰৰ পৰা গৰম বতাহটো বাহিৰলৈ ওলাই আহিব পাৰে আৰু বাহিৰৰ পৰা ঠাণ্ডা বতাহটো ভিতৰলৈ যাব পাৰে সেই এক্সেঞ্জ কৰিব পাৰে বতাহটো যাতে এক্সেঞ্জ হ'ব পাৰে সেইদৰে আমি বুজিব পাৰিলোঁ যে সেই ফুটাবোৰ আমাক এটা ডাঙৰ এটা বিপদৰ পৰা ৰক্ষা কৰে ঠিক সেইকাৰণে আমি য'ত চিলিণ্ডাৰটো ৰাখোঁ যাতে মানে দুৱাৰ থকা এনেকুৱা বক্স থকা হ'ব নালাগে খোলা হ'ব লাগে যাতে বাহিৰৰ পৰা ব বতাহ অহা যোৱা কৰিব পাৰে সেই ফুটাবোৰ ক্লিয়াৰ থাকিব লাগে ফুটাবোৰ ক্লিয়াৰ থাকিলে সেয়া হয় আৰু আপোনালোকক যিখিনি জনাইছোঁ ঠিক আছে আমি জানো যে গোন্ধ কেতিয়াবা চিলিণ্ডাৰৰ গেছ গোন্ধ হ'লেও গোন্ধ ওলালেও আমি খিৰিকী দুৱাৰবিলাক খুলি দিব লাগে আৰু ওচৰতে জুই বা কিবা জুই জ্বলি থাকিব নালাগে ঠিক আছে এই ভিডিঅ'টোৰ দ্বাৰা আপোনালোকক সেইখিনি জনালোঁ পাৰে যদি ভিডিঅ'টো লাইক কৰিব কমেণ্ট কৰিব আৰু মোৰ চেনেলটোলৈ নতুন আহিলে চেনেলটো ছাবস্ক্ৰাইব কৰিব এনেকুৱা আৰু নতুন নতুন ভিডিঅ'টোৰ সৈতে আপোনালোকক জনাম ठीक है सर धन्यवाद थैंक यू